হাই হেল্ল' নমস্কাৰ, আজি মই আছোঁ ইয়াতে জি এম চিত। এইখন হৈছে লকডাউনৰ সময়ত জি এম চিৰ পৰিৱেশ। আৰু এটা কথা, জি এম চিৰ যিটো ICU ছেকশ্যন, সেইটো 200খন বেডেৰে নতুনকৈ নিৰ্মাণ কৰিছে, সেইটো মই দেখুৱাই আছোঁ প্ৰজেক্টটো গোটেইখিনি। আপোনালোকে চাই থাকক জি এম চিৰ এইটো চাৰিওফালটো। লকডাউনৰ সময়ত এইটো জি এম চিটো কমপ্লিট বন্ধ হোৱাৰ দৰে হৈছে। এজ এ গুৱাহাটী চিটিটো বন্ধ আছে। চ' মই দেখুৱাই আছোঁ প্ৰজেক্টটো।